প্রিয় শ্রোতাসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত জানুৱাৰী ফেব্ৰুৱাৰী 2023 শিক্ষাবৰ্ষৰ স্নাতক আৰু স্নাতকোত্তৰ শ্ৰেণীৰ বিভিন্ন পাঠ্যক্ৰমত অনলাইন নামভৰ্তি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। ডুৱেল ডিগ্ৰী, ডিজিটেল লাৰ্ণিং, অনলাইন কাউন্সিলিং, ই মেণ্টৰিং, স্বশিক্ষণ সামগ্ৰী আদি সা সুবিধাৰে পৰিপূৰ্ণ এই পাঠ্যক্ৰমসমূহ বিশ্ববিদ্যালয়ৰ আটাইবোৰ অধ্যয়ন কেন্দ্ৰতেই উপলব্ধ। দিব্যাংগসকলৰ বাবে এই শিক্ষা সম্পূৰ্ণ বিনামূলীয়া। অধিক তথ্যৰ বাবে আমাৰ ৱেবছাইট www.kkhsou.in চাওক।